আৰু এইফালে বনাই আছো আলু পৰঠা এয়া হৈছে ষ্টাফিং আৰু এইফালে পৰঠা বেলি আছো আৰু এইফালে গৰম গৰম পৰঠা ৰেডি হৈ আছে Hello everyone, good morning. আজি এটা নতুন দিন আৰু আজি হৈছে মহালয়া সো সকলোকে শুভ মহালয়া মোৰ ফালৰ পৰা আৰু কাইলৈৰ পৰা নৱৰাত্ৰি ষ্টাৰ্ট হৈ যাব গতিকে সকলোলৈকে মোৰ ফালৰ পৰা নৱৰাত্ৰিৰ শুভেচ্ছা আৰু দুৰ্গা পূজা আহি আছে গতিকে দুৰ্গা পূজাৰ বহুত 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 শুভেচ্ছা সকলোলৈকে সো আজি মহালয়া মই গা পা ধুই আজৰি হলো মই ফালে অকমান হয় আৰু গমন যিখিনি নিয়ম সেইখিনি কৰি ললো তাৰ পিছত এতিয়া ব্ৰেকফাষ্ট দেখুৱাইছিলো কি বনাইছো আজি আছে আলু পৰঠা আৰু দহি সো হেয়া এইফালে খাই থাকোঁ লৰালৰি হৈছে এফালে ওলাই যাব লাগে কাম এটাত সো সোনকালে ব্ৰেকফাষ্ট কৰি তেওঁ ওলাই যাব এতিয়া আমি ব্ৰেকফাষ্ট কৰোঁ সো ব্ৰেকফাষ্ট কৰিলোঁ অকণমান মোৰ এতিয়া পাৰ্চনেল কাম আছে সেইখিনি কৰি লওঁ যিহেতু আজি ছানডে হয় ছানডে যদিও হাজবেণ্ড ওলাই গৈছে অকণমান কিবা কিবি কাম আছে বজাৰলৈ গৈছিলে বজাৰৰ পৰা আহি পটাপট ব্ৰেকফাষ্ট কৰি আকৌ ওলাই গ'ল সো বতৰটো যদি কওঁ ইমান বেছি ভাল নহয় বৰষুণ অহাৰ চান্স আছে কালিও বহুত জোৰত বৰষুণ দিছিলে ৰাতি আৰু এতিয়াও মানে বতৰটো ডাৱৰীয়া হৈ আছে বহুত ৰ'দ চ'দ নাই আৰু তেনেকুৱা হৈ আছে সো সেয়াই আপডেট আৰু এতিয়া আজিতো মহালয়া হয় গতিকে আজি নিৰামিষে কিবা বনাওঁ আৰু লাঞ্চত দেখা যাওক কি হয় মোৰ অলপমান পাৰ্চনেল কাম আছে সেইখিনি মই কৰি ফিনিছ কৰি লওঁ তাৰপিছত কামত লাগিম আৰু ভাত পানী খাই আজৰি হ'লোঁ আৰু এওঁ আহি পালেহি সি এতিয়া ভাত খোৱা নাই জাষ্ট ভাত খাব আৰু মানে কি ক'ম আৰু আবেলি আবেলি ৰেগুলাৰ বৰষুণ মোৰ অকণমান শ্বপিং কেইটামান আছিলে খোজখাজ কেইটামান বস্তু ল'ব লগা আছিলে আচলতে মোৰ অলপ ষ্ট্ৰীট শ্বপিং আছিলে সেইটো কাৰণে মানে মই ৰৈ আছিলোঁ কৰিমকৈ কিন্তু ইমানেই বৰষুণ মানে ওলাই যাবই নোৱাৰা হ'ল আৰু এতিয়াও ষ্টিল বৰষুণ দিলেই আৰম্ভ হ'লে অকণমান আগবেলা ৰ'দ দিছিলে আকৌ এতিয়া বৰষুণ ষ্টাৰ্ট হৈ গ'ল দেখাইছোঁ গুড ইভিনিং আৰু এতিয়া 7টা মানে বাজিব হ'ল সো অথনি যেতিয়া মই লাষ্ট আপোনালোকক লগ পাইছিলোঁ তেতিয়া 4টামান বাজিছিলে আৰু পুৰা বৰষুণ খঙতে শুই থাকিলোঁ আৰু এতিয়া জাষ্ট বৰষুণটো এৰিছে আৰু অকণ ৰ'দ ওলোৱা নিচিনা হৈছে ক'ব নোৱাৰোঁ কি ৱেডাৰ এইটো সো এনিৱেজ মই যাওঁ অকণমান বজাৰৰ ফালে নহ'লে যোৱাই নহয় সো আচলতে মোক অকণমান ষ্ট্ৰীটত কাম আছে অকণমান পূজা আৰু ইটো সিটো বস্তু ল'বলৈ পূজা বজাৰ নহয় ঠিক মানে নৱৰাত্ৰিৰ কাৰণে ইয়াতে মানে ষ্ট্ৰীটত পূজাৰ সামগ্ৰী পায় অলপ মানে তেনেকুৱা টাইপৰ মাৰ্কেট এখন আছে সো মোৰ সেনেকুৱা খোজখাজ দুটামান বস্তু আনিব লগা আছে সো মই সেই তালৈ যাওঁ আৰু আপোনালোকক অকণমান দেখাম বাৰু মাৰ্কেটখন মাৰ্কেটৰ পৰা ইমান বেছি ভিৰ এফালে খেল চলি আছে মানে খেল চাই আছে ইমানেই বেছি ভিৰ মাই গড ভৰি সোমোৱাবলৈ জেগা নাই সো মই খোজখাজ দুটামান বস্তু ল'লোঁ লৈ পেলাই আহিলোঁ আহি পেলাই এতিয়া মই ভাতত লাগিছোঁ 9টাই বাজিলে আৰু এফালে আৱাজ আহি আছে মানে খেল চলি আছে দেই সেয়া খেল চাই আছে সো এতিয়া পটাপট ভাত বনাওঁ তাৰপিছত কাইলৈ আকৌ মানডে হৈ গ'ল কাইলৈৰ পৰা আকৌ ৰুটিন ৱৰ্ক চলি যাব সেইটো কাৰণে এতিয়া মই কিছুমান প্ৰিপাৰেশ্যন ৰাতিয়ে কৰি থওঁ সো সেইখিনি কৰি লওঁ তাৰপিছত আজি বিশেষ নাই আৰু চাওঁ এতিয়া ব্লগটো কি কৰোঁ কাইলৈলৈকে কণ্টিনিউ কৰিব পাৰোঁ কাইলৈ কিবা এটা বস্তু এটা বনাম বুলি ভাবি আছোঁ আপোনালোকক দেখাম যদি মই বস্তুটো বনাওঁ চাই লওঁ এতিয়া কি হয়
the next day. So hi guys, welcome back to my channel. আৰু আপোনালোকক কালি কৈছিলো যে মই এটা স্পেশাল বস্তু কাইলে বনাম বুলি ভাবিছিলো আৰু yes মই হেতু বস্তু লৈ আহিছো আৰু এইখিনি পৰা ইমান ধুনীয়া সানলাইট আহিছে গতিকে মই এইখিনিতে শুট কৰা আৰম্ভ কৰি দিছো কিয়নো মই আগৰ ভিডিঅ'ত কৈছো যে ইয়াতে বহুত বেছি বৰষুণ চলি আছে আৰু আজি ধুনীয়া ৰ'দ দিছে গতিকে মোৰ মুখত পুৰা সানলাইট পৰিছে সো মই ভাবিলো সৰি এইখিনিতে শুট কৰো আৰু কি বনাবলৈ কৈ আছো মই আপোনালোকক দেখুৱাই দিছো একবাৰ সো এয়া হৈছে জলকীয়া এইখিনি মই এনেকে কাটি ৰাখিছো আমাৰ যিখিনি ঘৰৰ বাৰীত মানে মই যিখিনি বেলকনিত জলকীয়া লাগিছিলে হে জলকীয়াখিনি মই চিঙি আনিলো এনেকে চিঙি আনি পেলাই কাটি থৈছো লগতে সিমা কিনা জলকীয়াও মিক্স কৰিছো মানে নহলে কম হ'বতো আৰু মই বনাবলৈ কৈ আছো আজি এটা কুইক পিকল যেটো আমাৰ অসমীয়া সকলোৰে ঘৰত নিশ্চয় থাকে সবৰে ঘৰতে সৰিয়হ জলকীয়াৰ আচাৰ বুলি কয় নে চটনি বুলি কয় নে জিয়ে নকয় সো সবৰে খালি কি হয় বনোৱাৰ প্ৰসেসটো অলপ বেলেগ ধৰণৰ হ'ব পাৰে কিন্তু সব অসমীয়া মানুহৰ ঘৰতে এটো আচাৰ বনায় আৰু মই ভাবিলো এই জলকীয়া গিটাৰ মানে সঠিক ব্যৱহাৰ কৰা যাও গতিকে মই অকমান আচাৰ বনাম সো কেনেকৈ বনাম হেতু আপোনালোকৰ লগত শেয়াৰ কৰোঁ মই এফালে জলকীয়াখিনি এনেকৈ কাটি ৰাখিছো লগতে ৰাখিছো অকনমান আদা আৰু নহৰু আৰু এয়া হৈছে সৰিয়হ ভালকৈ ধুই সাফা কৰি এখিনি মই ভিনেগাৰত তিয়াই থৈ দিছিলো এতিয়া মই এখিনি পিচিম কিছুমানে কি কৰে জলকীয়াখিনিও একেলগে পিচি পেলাই কিন্তু মই এনেকৈ পিচি পেলৱা নাই মই এখিনি এনেকৈ কুটি লৈছো কিন্তু জলকীয়াখিনি এনেকৈ কাটি লবলৈ অলপ টান হয় অকমান সাৱধান হ'ব লাগে যেহেতু গতিকে মই এইখিনি কাটিবৰ কাৰণে এনেকুৱা এখন ছুৰী ব্যৱহাৰ কৰিছো যিখন অকন বহল হয় গতিকে হাতত বৰকে নালাগে তেতিয়া জলকীয়াটো জ্বলাটো তেতিয়া হাতত নালাগে নহলে পুৰাৰ চান্স থাকে গতিকে যদি এনেকৈ কাটিবলে হয় জলকীয়া তেতিয়া হলে অকমান সাৱধান হ'ব লাগে এনিৱেজ সো এতিয়া মই এই দুইখিনি পিচি লম তাৰ পিছৰ প্ৰসিডিউৰখিনি মই আপোনালোকক দেখাই আছো ইনি মই মিক্সি বাটিটোত ভৰাই ললো আৰু ইয়াত মই এড কৰিম salt আন্দাজ মতে আৰু দেই মই কোনো হিচাপত কৰা নাই মই নিজৰ আন্দাজ মতে কৰিছো আৰু লগতে এড কৰিম অকনমান চেনি কিয়নো বেলেন্স কৰিবৰ কাৰণে যেতিয়া চেনিটো দিয়া হয় তেতিয়া টেঙা মিঠা জ্বলা সবৰে এটা টেষ্ট আহে এতিয়া মই ধুনিয়াকে গ্ৰাইন্ড কৰি লম এয়া মই গ্ৰাইন্ড কৰি ললো কিন্তু এনেকুৱা কথা নহয় যে এইখিনি একদম পেষ্ট হৈ যাব লাগিব একদম মিহি হৈ যাব লাগিব তেনেকুৱা কথা নহয় অকমান মানে লাম্পস থাকিলেও একো দিগদাৰি নহয় কাৰণ এটোটো আচাৰ নিচিনাহে হয় গতিকে তেলত থাকিব গতিকে এটো সফট হৈ যাব এনেকে ৰাফলি মই কৰিলে আসলে বেছি ভাল পাওঁ অকন মুখত বাইট আহে গতিকে মোৰ বেছি ভাল লাগে গতিকে মই এনেকে পেষ্টটো বনাই ললো এইখিনি এতিয়া মই কি কৰিম এনেকে কেঁচাকেও এনেকে ৰাখিব পাৰি অকমান মিঠাতেল দি জলকীয়াখিনিৰ লগত মিক্স কৰি এটো কাসুন্দি বুলিও কয় এনেকেও থব পাৰি কিন্তু মই এখিনি অকনমান ফ্ৰাই কৰিম কিয়নো মই মানে জাস্ট এটা চক লগাম আৰু হেতু কেনেকৈ লগাম আপোনালোকক দেখুৱাই আছো এটো মানে কি হয় একচুয়ালি ইনস্ট্যান্টলি ৰেডি হৈ যায় আৰু ইনস্ট্যান্টলি খাব পাৰি এনেকুৱা নহয় যে থৈ দিব লাগিব তেলটো খুমাব লাগিব ইয়াত অলপ দিনৰ পিছতহে খাব পৰা যাব তেনেকুৱা নহয় হেতু কাৰণে ভাল কেতিয়াবা মানে কি হয় জলকীয়া যদি বেছিকৈ আনে নষ্ট হৈ যোৱাৰ ভয়ত মই এনেকৈ বনাই থৈ দিও আৰু খাইও ভাল লাগে আৰু আমাৰবোৰৰ ঘৰতটো এটো বস্তু থাকেই বুলিয়ে ক'ব পাৰি সবে খাইও ভাল পায় আৰু মানে এটো মানে কি আৰু সৰুৰ পৰা মাহতে বনোৱা দেখি আহিছো গতিকে হেতুৱে আপোনালোকৰ লগত শেয়াৰ কৰো বুলি ভাবিলো আৰু একচুয়ালি কি হল মই ভাবিলো যে মোৰ ঘৰৰ জলকীয়া কিটা নষ্ট নকৰো এনেকৈ কৰি মই থৈ দিও গতিকে ইয়াৰ লগত মই অকমান কিনা জলকীয়াও মিক্স কৰিছো কাৰণ বহুত বেছি নাছিল অলপমান আগতে সিঙাও হৈছিল এইখিনি লাষ্ট মানে হেৰি আৰু লাষ্ট খিনি মানে এনেকৈ থৈ দিছিলো আৰু পুৰা পকিবৰ কাৰণে সো এতিয়া হেয়া অকমান গ্ৰীন ৰেড অকন কালাৰফুল হল এতিয়া এইখিনি মই চক লগাম ইয়াত দি দিম এতিয়া মই অকনমান পাঁচফোৰণ আৰু লগতে অকনমান হিং এটো অপশনাল হয় নিদিলেও হ'ব বেছিকৈ ভাজিব নালাগে এতিয়া মই জলকীয়াখিনি এড কৰিম কিন্তু এইখিনি কৰোতে একদম সাৱধান এতিয়া মই ইয়াত এড কৰি দিম সৰিয়হৰ পেষ্টখিনি
এতিয়া অকমান এড কৰিম কাশ্মীৰী ৰেড চিলি পাউডাৰ এখিনি অপচনেল হয় দে নিদিলেও হ'ব অকনমান হালধি যাতে ধুনিয়া এটা কালাৰ হয় এইখিনি এতিয়া ভালকৈ মিক্স কৰি দিম বহুত বেছি ভাজি থাকিব নালাগে অকনমান বাস বস্তুখিনি মিক্স হোৱাকে লৰাই থাকিব লাগে আৰু এই যেটো কেৰাহীখন অলৰেডি গৰমে হৈ আছে এই গৰম তাপটোতে ৰাখি থৈ দিব লাগে আৰু বহুত বেছি ভাজি থকাৰ দৰকাৰ নাই বাস হৈ গল আমাৰ পিকল ৰেডি আৰু ইয়াত অলৰেডি পিছুতে নিমখ দি থোৱাই আছিল গতিকে আকৌ মই বেলেগকে নিমখ এড কৰা নাই যদি আপোনালোকে টেষ্ট কৰি চাই লব যদি নিমখ দৰকাৰ হয় তেতিয়াহলে দি দিব আৰু ইয়াতে ভিনেগাৰত যেহেতু তিয়াই থোৱা আছিল হেতু কাৰণে টেঙাও ওলাইছে আৰু জলাটোটো আছে লগতে মই চেনি এড কৰিছো মিঠাও গতিকে টেঙা মিঠা জলা আমাৰ জলকীয়াৰ আচাৰ একদম ৰেডি হৈ গল আৰু গেছটো মই বন্ধ কৰি এনেকে অলপ সময় থৈ দিম গৰম কেৰাহীখনতে গতিকে বেলেগকে আৰু যদি ওপৰত অকমান আৰু মিঠাতেল এড কৰিব বিচাৰে তেতিয়াহলে এড কৰিব পাৰে মই এনেকে এতিয়া থৈ দিম অলপ সময় instant pickle ready জলকীয়াৰ আচাৰ আৰু এনেও জলকীয়া সৰিয়হ আৰু আদা নহৰু কম্বিনেশনটো এনেও বহুত বেছি ভাল লাগে আমাৰ মাছ বনাওতেও তেনেকে মাছৰ সৰসৰি তেনেকে বনোৱা হয় সৰিয়হ দি আৰু বিভিন্ন ধৰণৰ আমাৰ ভাপত দিয়া মাছ তেনেকে বনোৱা হয় গতিকে হেগিটা কম্বিনেশনটো ভালেই লাগে গতিকে এনেকে আচাৰ যদি বনাই থৈ দিয়ে আৰু সবতকে ডাঙৰ কথা কি ইনস্ট্যান্টলি খাব পাৰি কাৰণ বহুত দিন থৈ দিয়াৰ কথা নাই বনাব লাগে আৰু খাব লাগে বহুত বেছি টেষ্ট লাগে মইতো ভাল পাওঁ খাই এনেকে কিছুমানে কি কৰে জলকীয়াটো পিছিও দিব পাৰে গ্ৰাইন্ড কৰি বাট মই এনেকে বাইট মুখত আহিলে মানে ভাল লাগে হেতু কাৰণে মই কাটি দিও খালি কাটি দিওতে অকমান সাৱধান হ'ব লাগে সো হেয়া এনিৱেজ আজি ব্লগটো হিমানে আছিল সো আজিৰ এই ভিডিওটো ইমানতে মই এন্ড কৰিছো আৰু সকলোকে আকৌ এবাৰ নৱৰাত্ৰিৰ কাৰণে শুভেচ্ছা দিছো সকলোকে আৰু আহিবলগীয়া পূজালেও সকলোকে মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল আৰু ভিডিওটো ইমানতে এন্ড কৰি দিছো আশা কৰিছো আপোনালোকে চাই ভাল পালে আৰু এনেকে যদি বনাই সোৱা নাই তেতিয়াহলে নিশ্চয় বনাবা বুলি আশা কৰিলো আৰু যদি ভিডিওটো ভাল পালে লাইক এটা কৰি দিব সাবস্ক্ৰাইব কৰি লব চেনেলটো আৰু নতুন নতুন নৱৰাত্ৰি গৰবা ফাংচনৰ ব্লগ দিম চাই লওঁ কেনেকৈ সুবিধা কৰিব পাৰো সেই অনুযায়ী দি থাকিম গতিকে চেনেলটো সাবস্ক্ৰাইব কৰি লব বেল আইকনটো দবাই দিব যাতে নটিফিকেশন পাই যায় গতিকে আজি ভিডিওটো ইমানতে এন্ড কৰিছো টিল দেন সি ইউ সুন টেক কেয়াৰ এন্ড বাই বাই সি ইউ গাইজ